প্ৰিয় বন্ধুসকল, ৰশ্মি চিম্পল ফুড ডিলাইটছলৈ আপোনালোকক আদৰণি জনাইছো। আজি মই বনাম আমাৰ অসমীয়া মানুহৰ অতিকে প্ৰিয় এখন কেঁচা চাটনি, ঘৰৰ লাই শাক, ধনিয়া, বিলাহী, পোৰা মাছ, পিঁয়াজ আৰু কেঁচা জলকীয়া দি, মিঠাতেল আৰু অকণমান লগত নিমখ। এইখিনি হৈছে ঘৰৰ লাই শাক, মোৰ ননন্দৰ ঘৰৰ লাই শাক। এটা এটা পাত ডেৰ ফুটমান দীঘল হ'ব, সাৰ নিদিয়া, টোটেলি অৰ্গেনিক আৰু একেবাৰে কোমল। ঘৰৰ বস্তু কেঁচাকে খোৱা সোৱাদটোৱে বেলেগ। ইয়াৰ এটা বা দুটা লাই পাত আজি মই চাটনিখনত দিম। টাউন চহৰত জুই নাথাকে, সেইকাৰণে মাছকেইটা মই এনেকে পুৰি লৈছো। এইকেইডাল মোৰ টাবৰ ধনিয়া। লাই পাতটো মিহিকে কুটি এতিয়া খুচি ল'ব লাগিব। এই সেউজীয়া পানীটো অকণমান তিতা তিতা কৰে, সেইকাৰণে আমি চেপি পেলাই পেলাই দিব লাগে। পোৰা মাছখিনি এনেকে কাটা বাছি ল'ব লাগিব। মাজৰ কাটাডাল উলিয়াই দিছো। ডাঙৰ মাছো ল'ব পাৰে, ডাঙৰ মাছ হলেও কাটাকেইডাল উলিয়াই দিব, সৰু সৰুকেইডাল থাকিলেও একো নহয়। এতিয়া আমি গোটেইখিনি মিলাই পেলাম। মাছ, জলকীয়া, বিলাহী আৰু পিঁয়াজ। এতিয়া আমি দিম নিমখ, মিঠাতেল, ধনিয়া। এতিয়া এখন খুব ভালকে মিলাই পেলাব লাগিব। হাত দিয়ে মিলাব, হাতেৰে মিলালে কিছুমান বস্তু, কিছুমান খোৱা বেছি জুতি লগা হয়। প্ৰিয় বন্ধুসকল, যদি এই ঘৰৰ লাই শাক, ধনিয়া, মাছ পোৰা আৰু বিলাহীৰ চাটনিখন চাই আপোনালোকে ভাল পালে, তেতিয়াহ'লে নিশ্চয় বনাব। মোক ক'ব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল ৰশ্মি চিম্পল ফুড ডিলাইট ছাবস্ক্ৰাইব কৰিব। আমি আকৌ লগ পাম, তেতিয়ালৈকে বিদায় লৈছোঁ।